নমস্কাৰ, মই দিগন্ত। তো ৱাটাৰ বাইকৰ আন এটা পাৰ্ট লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। তো আপোনালোকে আগৰ পাৰ্টত চাইছে বডিখন কেনেকৈ বনোৱা হৈছে। তো এইটো পাৰ্টত আপোনালোকে চাব বডি ডিজাইনিং, বডিৰ কভাৰিং, গোটেইখিনি বস্তু কেনেকৈ বডিখন কভাৰ কৰা হয়, ডিজাইন দিয়া হয়। তো এইখিনি গোটেইখিনি বস্তু আপোনালোকে এইটো ভিডিঅ'ত দেখা পাব। তো দেৰি নকৰি বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো প্ৰথমতে আমি ফ্ৰণ্ট সাইডটো কভাৰ কৰিম আৰু এই ফ্ৰণ্ট সাইডটো কভাৰ কৰাৰ কাৰণে আমি এনে ধৰণৰ কাৰ্ডবৰ্ড লৈছোঁ। এই কাৰ্ডবৰ্ডবোৰ আমি কাটি কিছুমান গ্লু আৰু ক্লিপৰ সহায়ত আমি ফ্ৰণ্ট সাইডটো কভাৰ কৰি দিম। তো আপোনালোকে চাই থাকক কেনেকৈ এইটো কভাৰ কৰা হয় আৰু লগতে বডি ডিজাইনিঙত গোটেইখিনি বস্তুৱে আপোনালোকে ইয়াতে দেখা পাব। তো ভিডিঅ'টো শেষলৈকে চাই থাকক। তো আমাৰ বডি ডিজাইনিঙৰ ক্ষেত্ৰত আমাৰ মেইন বস্তু হ'ব থাৰ্মকল আৰু কাৰ্ডবৰ্ড। এই দুটা বস্তু ব্যৱহাৰ কৰি আমি এখন ৱাটাৰ বাইকখনক আমি ডিজাইন দিম। তো আপোনালোকে চাই থাকক কেনেকৈ এই দুটা বস্তুৰে আমি ৱাটাৰ বাইকখনক ডিজাইন দিব গৈ আছোঁ। Just wish he knew. আমাৰ ৱাটাৰ বাইকখনৰ পিছফালে এটা চাইডে আমাৰ প্ৰপেলাৰখন থাকিব আৰু আনটো চাইডে আমাৰ বাইকৰ চেইনটো থাকিব। আৰু ইয়াত আমাৰ ছাৰ্ভিচিং কৰাৰ প্ৰয়োজন হ'ব মাজে মাজে। তো সেইবাবে আমি ইয়াত কভাৰিংটো ফিক্স কৰিব নোৱাৰিম। তো তাৰ বাবে আমি ইয়াতে শ্লাইডিং বনাব লাগিব। তো যাতে আমি এইটো যেতিয়া আমাৰ প্ৰয়োজন হ'ব ছাৰ্ভিচিং কৰা, তেতিয়া আমি যেতিয়া শ্লাইড কৰি এইটো অ'পেন কৰি আমি ইয়াতে ছাৰ্ভিচিং কৰিব পাৰোঁ। তো তাৰ বাবে আমি ইয়াতে শ্লাইড বনাম। তো আপোনালোকে চাই থাকক শ্লাইডখন কেনেকৈ বনোৱা হয়।
Just wish he knew. বাইকখনত থকা টিউব দুটা আমি হাইড কৰি ৰাখিবলৈ ইয়াতে আমি দুখন সাইড পেনেল বনাওঁ ইয়াৰ ভিতৰতে আমাৰ গোটেইখিনি মেচিন থাকিব যেনে ইয়াৰ কম্প্ৰেছাৰ মটৰ আৰু বাকি বিভিন্ন বস্তু ইয়াতে থাকিব তো ইয়াতো আমাৰ কেতিয়াবা খুলিবলগীয়া হ'ব পাৰে তো তাৰ বাবে আমি এইখন কাটি এখন এক্সট্ৰাকে লগাম যাতে আমি কেতিয়াবা খুলি ছাৰ্ভিচিং কৰিব পাৰোঁ আৰু ইয়াতে কিছুমান হল কৰিব লাগিব কাৰণ ইয়াৰ ভিতৰত ইয়াৰ কম্প্ৰেছৰ আছে ইয়াৰটো যাতে ইয়াত টানি লৈ আমাৰ চকা বা আমাৰ টিউব আছে দুটা তো তাতে আমি ইয়াৰ ভৰাব পাৰে যাতে তো সেইকাৰণে ইয়াতে কিছুমান হল কৰিব লাগিব হৈ গ'ল আমাৰ ৱাটাৰ বাইকখনৰ বডি কভাৰিং আৰু ডিজাইন ই আমাৰ ওপৰৰ যিখন আছে ওপৰৰ আপোনালোকে চাই আছে তো ইয়াতে আমাৰ যিটো ইলেক্ট্ৰিক বাইক আছে তাৰ লগত চেম থাকিব সেই তিনিখন আমাৰ বস্তু আমি ইয়াতে লগাম তো এটা হৈ গ'ল তো আপোনালোকে নেক্সট পাৰ্টত ৰেপিং আৰু কালাৰিংটো দেখিব পাব তো গোটেইখিনি কাম আমাৰ শেষ এতিয়া আমাৰ ৰেপিং কৰিব বাকী আছে আৰু কালাৰ দিব বাকী আছে তাৰপিছত কানেকশ্যন তো এই মাত্ৰ দুটা তিনিটা পাৰ্ট আছে আৰু তো আপোনালোকে মিছ নকৰিব এই দুটা তিনিটা পাৰ্টৰ পিছত আপোনালোকে ফাইনেল প্ৰজেক্টটো চাব তো আজিৰ কাৰণে এইখিনি আছিলে